নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক লগত আলোচনা কৰিব ওলাইছোঁ নবোদয় ক্লাছিক্সৰ বাছনি পৰীক্ষাৰ যিটো ৰিজাল্ট। ইতিমধ্যে বহুতো চেনেলে ৰিজাল্ট ঘোষণা হৈছে বুলি প্ৰকাশ কৰি আছে। আচলতে ৰিজাল্ট এতিয়াও ঘোষণা কৰা হোৱা নাই, কিন্তু আমি বহুতবিলাক ইউটিউব চেনেলত আমি দেখি আছোঁ যে ৰিজাল্ট অলৰেডি আপলোড কৰা হ'ল বুলি তাত উল্লেখ কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কেতিয়াও ভুল নাযাবা, কাৰণ অফিচিয়েলি জৱাহৰ নৱোদয় বিদ্যালয়ৰ যিটো ক্লাছ ছিক্সৰ এক্সামিনেশ্যনৰ ৰিজাল্ট এতিয়াও ঘোষিত হোৱা নাই, আৰু হয়তো কেইদিনমানৰ ভিতৰতে ৰিজাল্টটো ঘোষণা কৰিব আমি অনুমান কৰিছোঁ। কাৰণ ইতিমধ্যে আমি অফিচিয়েল ৱেবছাইটত যেতিয়া আমি ভিজিট কৰোঁ, তেতিয়া আমি অফিচিয়েল ৱেবছাইটটো কিছুমান টেম্পৰাৰিলি আনএভেইলেবল বুলি দেখুওৱা পৰিলক্ষিত হৈছে। কাৰণ যেতিয়াহে ৱেবছাইটটো বিজি থাকে, যেতিয়া এই ৱেবছাইটত কিছুমান কাম সম্পাদন হৈ থাকে, গতিকে আমি ইয়াৰ পৰা অনুমান কৰিব পাৰিছোঁ যে ইতিমধ্যে জৱাহৰ নৱোদয় বিদ্যালয়ৰ যি ক্লাছ ছিক্সৰ পৰীক্ষাৰ ৰিজাল্ট, হয়তো ৰিজাল্টৰ কাম চলি আছে। সেইকাৰণেহে অফিচিয়েল যিটো ৱেবছাইট, এই ৱেবছাইটটো অলপ টেম্পৰাৰিলি আনএভেইলেবল দেখুওৱা পৰিলক্ষিত হৈছে। বাৰু যি কি নহওক, হৈ যোৱা ক্লাছ ছিক্সৰ যিটো পৰীক্ষা, বাছনি পৰীক্ষা, এই পৰীক্ষাৰ ৰিজাল্ট দেৰি হোৱাৰ কাৰণ হয়তো বহুতখিনি থাকিব পাৰে। আমি জানো পৰীক্ষাৰ যিটো বহিচেক চেকিঙৰ ক্ষেত্ৰত চেকিংটো কম্পিউটাৰাইজ হয়, গতিকে কম্পিউটাৰাইজ হোৱাৰ কাৰণে হয়তো বহি চেকিং কৰোঁতে বেছি সময় নালাগে। কিন্তু ইয়াতে পৰীক্ষাৰ ৰিজাল্ট দিয়াত দেৰি হোৱাৰ মেইন কাৰণটোও হ'ব পাৰে এনেকুৱা, যাতে বহিৰ ৰিজাল্টটো আমি সোনকালে চেক কৰিব পৰা যায়, কিন্তু ৰিজাল্টটো সোনকালে চেক কৰিলেও কি হয়, ডিষ্ট্ৰিক্ট ৱাইজ যিটো শ্বৰ্টেজ শ্বৰ্টিং, যিটো ডিষ্ট্ৰিক্ট ৱাইজ কেণ্ডিডেটৰ যিটো শ্বৰ্টিং, এই শ্বৰ্টিং কৰোঁতে বহুতখিনি সময় লাগি যায়। তাৰপিছতে কেটেগৰি ৱাইজ ৰিজাল্টটো বনাওঁতে তাৰ লগে লগে ৰিজাৰ্ভেশ্যন যিটো প্ৰচিডিউৰ আছে, এই প্ৰচিডিউৰ মেইনটেইন কৰোঁতে, আৰু বয়জ এণ্ড গাৰ্লছ উভয়ৰে যিটো ৰিজাৰ্ভেশ্যন, এই ৰিজাৰ্ভেশ্যনটো বাছনি কৰোঁতেহে বেছি সময় পৰিলক্ষিত হয়। গতিকে আমি এইখিনিৰ পৰা আমি ক'ব পাৰোঁ যে ৰিজাল্ট খুব সম্ভৱ ইতিমধ্যে দুমাহ হৈ গৈছে, ৰিজাল্ট খুব সম্ভৱ এইকেইদিনৰ ভিতৰতে ওলাব। গতিকে ৰিজাল্ট দিছে বুলি ঘোষণা কৰা, দিছে বুলি বনোৱা ইউটিউব ভিডিঅ'বিলাকত তোমালোকে ভুল নাযাবা। ইতিমধ্যে আমি ৰিজাল্ট জৱাহৰ নৱোদয় বিদ্যালয়ৰ সমিতিৰ ফালৰ পৰা ৰিজাল্ট ঘোষণা কৰা হোৱা নাই। গতিকে ৰিজাল্টটো চেক কৰিবলৈ হ'লে তোমালোকে কি কৰিব লাগিব, জৱাহৰ নৱোদয় বিদ্যালয়ৰ যিটো অফিচিয়েল ৱেবছাইট jnvst বুলি তোমালোকে গুগলত চাৰ্চ কৰিবা। কৰি লৈ পেলাই জৱাহৰ নৱোদয় বিদ্যালয় সমিতি য'ত থাকিব তাতে ক্লিক কৰিবা। ক্লিক কৰিলে তোমালোকে ৰিজাল্টটো চাব পাৰিবা। গতিকে মোৰ চেনেলটোত তোমালোকে জড়িত হৈ থাকিবা, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়াও, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু মই পোনপ্ৰথমতে ৰিজাল্ট দিয়াৰ লগে লগে তোমালোকক আপডেটটো দিবলৈ যত্ন কৰিম। ধন্যবাদ।